এইখন কিহৰ ছবি? এইখন হৈছে নামঘৰৰ ছবি। হয়, তোমালোকে চিনি পাইছা, নামঘৰ হৈছে এটা উপাসনাস্থলী য'ত শ্ৰীকৃষ্ণ ভগৱান হিচাপে স্তুতি কৰিবলৈ যোৱা হয়। ঠিক তেনেকৈ এইটো হৈছে মন্দিৰৰ ছবি। এই মন্দিৰতো কি হৈছে, হিন্দুসকলে ভগৱানক প্ৰাৰ্থনা কৰিবলৈ যায়। এইটো বাৰু কিহৰ ছবি কোৱাচোন? এইটো হৈছে মছজিদৰ ছবি। ইয়াত ইছলাম ধৰ্মাৱলম্বী লোকসকলে নামাজ পঢ়িবলৈ বা আল্লাহক স্তুতি কৰিবলৈ যায়। ঠিক তেনেকৈ এইটো হৈছে এটা গীৰ্জা। গীৰ্জা হৈছে খ্ৰীষ্টানসকলৰ উপাসনাস্থলী, আৰু খ্ৰীষ্টানসকলে কি বুলি কয়, সৃষ্টিকৰ্তাক গড বুলি কয়। এতিয়া চোৱা, গড, আল্লাহ, ঈশ্বৰ, ভগৱান এজনেই আচলতে। এজনকে আমি বেলেগ বেলেগ ধৰণে নামাকৰণ কৰিছোঁ। যেনেকৈ তোমালোকক মা দেউতাহঁতে ঘৰত বিভিন্ন ধৰণে নামাকৰণ কৰে। এতিয়া এজনেই মই কেলে কৈছোঁ, তোমালোকে ভাবিছা যে সৃষ্টিকৰ্তা এজনেই, কিয় ক'লোঁ? কাৰণ যিজনে আমাক সৃষ্টি কৰিছে তেওঁ আমাক সকলোকে একেধৰণে সৃষ্টি কৰিছে। মোৰ যেনেকৈ দুটা চকু, নাক আছে, হাত দুখন আছে, ঠিক তেনেকৈ তোমালোকৰো আছে। গোটেই মানৱ জাতিৰ অৱয়ব একেধৰণৰ। যদি আল্লাহ বেলেগ হ'লহেঁতেন, যদি ভগৱান বেলেগ হ'লহেঁতেন, যদি গড বেলেগ হ'লহেঁতেন, তেতিয়াহ'লে কি হ'লহেঁতেন? মুছলমান মানুহৰ চেহেৰা মানে অৱয়ব বেলেগ হ'লহেঁতেন, খ্ৰীষ্টানৰ বেলেগ হ'লহেঁতেন, আৰু হিন্দুৰ বেলেগ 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 ধৰণৰ হ'লহেঁতেন মানুহবিলাক বা জীৱ জন্তুবিলাকো। ঠিক সেইকাৰণে হৈছে সৃষ্টিকৰ্তা এজনেই বা তেওঁক আমি বেলেগ বেলেগ ধৰণে নামাকৰণ কৰিছোঁ। এতিয়া তোমালোকৰ মনত প্ৰশ্ন হৈছে যে ঠিক আছে, আমি বেলেগ বেলেগ ধৰণে নামাকৰণ কৰিছোঁ, কিন্তু আমি বেলেগ বেলেগ উপাসনাস্থলীলৈ কিয় যাওঁ? এইকাৰণে যাওঁ, ধৰ্ম কেতিয়া সৃষ্টি হৈছিল জানানে তোমালোকে? ধৰ্ম হৈছে বিজ্ঞানৰ আগতে সৃষ্টি হৈছিল। মানুহে বৈজ্ঞানিকভাৱে চিন্তা কৰিব পৰা যি শক্তি, তাতকৈ আগতে কি হৈছিলে, ধৰ্ম আহিছিলে। প্ৰথমতে কি হৈছিলে, ৰ'দ, বৰষুণ, বতাহ, ধুমুহা, বানপানী, আগ্নেয়গিৰি, এইবিলাক দেখি মানুহে খুব ভয় খাইছিলে আৰু ভাবিছিলে যে নিশ্চয় কিবা এটা শক্তিয়ে মানে এইবিলাক কৰায়। সেইকাৰণে মানুহে প্ৰথমতে সেই শক্তিকে মানে স্মৰণ কৰিবলৈ ধৰিলে, প্ৰাৰ্থনা কৰিবলৈ ধৰিলে, তেওঁক সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিলে। তেনেকৈ ধৰ্মৰ সৃষ্টি হৈছিলে। তাৰপিছত লাহে লাহে কি হৈছে, সমাজ ব্যৱস্থাটো তেতিয়া ভাল নাছিল। মানুহৰ মাজত অন্যায়, অবিচাৰ, অত্যাচাৰ এইবিলাক বহুত বেছি আছিল। আৰু সেইখিনি সময়ত তোমালোকে জানা, যাতায়াতৰ ব্যৱস্থা ভাল নাছিল। এখন ঠাইৰ পৰা ইখন ঠাইলৈ মানুহ সহজে অহা যোৱা কৰিব নোৱাৰিছিল। তাৰপিছত যোগাযোগৰ ব্যৱস্থা নাছিল। আজিৰ দৰে ৰেডিঅ', টিভি, ধৰি লওক ইণ্টাৰনেট, এইবিলাকৰ ব্যৱস্থা নাছিল। গতিকে এখন ঠাইত যেতিয়া মানুহৰ অৰাজকতা বাঢ়ি যায়, তাতে এজন মহাপুৰুষৰ, এজন ভাল মানুহৰ আৱিৰ্ভাৱ হৈছিল। তেওঁৱেই মানুহবিলাকক পথ প্ৰদৰ্শন কৰিছিল যে আমি এনেকৈহে থাকিব লাগে। ঠিক তেনেকৈ অন্য এখন দেশত মানে কি হ'ল, আকৌ ধৰি লওক অৰাজক হৈ আছে অন্য এটা ঠাইত, তেতিয়া তাত অৰাজকতা হৈ থাকোঁতে তাতো এজন ভাল মানুহে আগভাগ লৈ পেলাই তেওঁ হৈছে মহাপুৰুষ হিচাপে তেওঁ সেই মানুহক পথ প্ৰদৰ্শন কৰিছিল। এতিয়া আজিৰ যুগৰ দৰে যদি ইণ্টাৰনেট বা যোগাযোগৰ ব্যৱস্থা থাকিলহেঁতেন, তেতিয়া ক'ৰবাত এটা ভাল ধৰ্মৰ আৱিৰ্ভাৱ হ'লে সেই ধৰ্ম সকলোতে বিয়পি পৰিলহেঁতেন। কিন্তু সেইখিনি সময়ত যোগাযোগৰ ব্যৱস্থা নথকাৰ কাৰণে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ ধৰ্মৰ সৃষ্টি হৈছিল। সেইকাৰণে আমি পৃথিৱীত বিভিন্ন ধৰ্মৰ পাওঁ। আৰু সাধাৰণতে যেতিয়া ল'ৰা ছোৱালী জন্ম হয়, সেই ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ পালন কৰা ধৰ্মটোকে মানি চলে। সেইকাৰণে আমি বিভিন্ন ধৰণৰ ধৰ্ম পাওঁ। আৰু এতিয়া যোগাযোগৰ ব্যৱস্থা উন্নত হোৱাৰ লগে লগে, যাতায়াতৰ ব্যৱস্থা উন্নত হোৱাৰ লগে লগে কি হৈছে, গোটেই পৃথিৱীতে সকলো ধৰণৰ মানুহৰ অহা যোৱা চলিছে। চবতে চব ধৰ্মৰ মানুহ থাকে। আমাৰ ভাৰতবৰ্ষতো সকলো ধৰ্মৰ মানুহ আছে। গতিকে আমি ভাৰতবৰ্ষৰ সকলো ধৰ্মৰ মানুহে, সকলো ভাষাৰ মানুহে আমি বৰ মিলা প্ৰীতিৰে থাকিব লাগে। কাৰণ মহাপুৰুষসকলে আমাক পথ প্ৰদৰ্শন কৰি গৈছে যে আমি কেনেকৈ থাকিব লাগে। আমাক নৈতিকতা, আদৰ্শ, এইবিলাক কথা তেওঁলোকৰ ধৰ্মপুথিত সন্নিৱিষ্ট কৰি আমাক এটা ৰাস্তা দি গৈছে। সেইকাৰণে আমি কি কৰিব লাগে, সকলো ধৰ্মৰ মানুহকে সন্মান জনাব লাগে। কাৰণ সকলো ধৰ্মৰ উদ্দেশ্য এটাই, যে ভগৱানক স্তুতি কৰা
আৰু মানুহ হিচাপে কেনেকৈ আমি আগবাঢ়িব লাগে নীতি নিয়মবিলাক সন্নিষ্ট আছে। গতিকে বিভিন্ন ধৰ্ম সন্মান কৰিবলৈ হলে বিভিন্ন ধৰ্মৰ মূল মন্ত্ৰবিলাকো তোমালোকে জানিব লাগিব। সেইকাৰণে তোমালোকৰ কিতাপত বিভিন্ন ধৰ্মৰ পাঠবিলাক আছে। পৰিৱৰ্তন আৰু শিক্ষা, একচুৱেলি এই চেনেলটোৰ পৰা মই এই ভিডিঅ'টো আপলোড কৰিছোঁ। চ' আপোনালোকে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মেডামজনীয়ে বহুত ভাল ভাল আপোনালোকক শিক্ষা দিয়ে, বহুত ভাল ভাল আপোনালোকক এডভাইচ দিয়ে। একচুৱেলি শিক্ষাৰ ওপৰত যিবিলাক টেট ৰিলেটেড এক্সাম আছে বা বাকী যিবিলাক এডুকেশ্যন ৰিলেটেড এক্সাম আছে তাৰ ওপৰত আপুনি বহুত ধৰণৰ ভিডিঅ' এটা পাব। চ' প্লিজ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব। চ' যি নহওক, ভিডিঅ'টো মই আপলোড কৰাৰ মোৰ চেনেল এটাই কাৰণ, বাইদেউগৰাকীয়ে যিখিনি কথা ক'লে ধৰ্মৰ ওপৰত, ৰিলিজনৰ ওপৰত, সেইটো সঁচাকৈ মানিবলগীয়া, বহুত ভাল লাগিছে। এতিয়াও বিলিভ হৈছে যে আপোনাৰ সমাজত এতিয়াও ভাল মানুহ আছে, বহুত ভাল মানুহ আছে, যে যিয়ে বুজি পায় যে ধৰ্ম, ভাষা এইবিলাক সব মানুহে সৃষ্টি কৰা। পৃথিৱীৰ প্ৰথমতে মানুহে জন্ম হৈছে, মানুহ জন্ম হৈ পিনে এইবিলাক বস্তু নিজে নিজে সৃষ্টি কৰি লোৱা। গতিকে এটাই ভগৱান, এটাই আল্লাহ, এটাই গড, সেইটো আপোনালোকে বুজিবলৈ চেষ্টা কৰিব লাগে। সেইকাৰণে আজি মই এই ভিডিঅ'টো মোৰ চেনেলটোত আপলোড কৰিলোঁ। চ' কোনো মানুহ হিংসা নকৰিব তেওঁ বেলেগ ধৰ্মৰ বুলি, কোনো মানুহ বেয়া নাপাব তেওঁ বেলেগ ভাষা বুলি, ঠিক আছে? কোনোবাই বেয়া কাম কৰিছে সেইটো তাৰ শাস্তি প্ৰশাসনে দিব। তাৰ কাৰণে গোটেই জাতিটোক, গোটেই ধৰ্মটোক বদনাম কৰাটো বহুত বেয়া কথা। আজি প্ৰত্যেকটো ধৰ্মতে চাবলৈ গ'লে আপুনি বেয়া মানুহ আছে। খ্ৰীষ্টান ধৰ্মটো বেয়া মানুহ আছে, হিন্দু ধৰ্মটো বেয়া মানুহ আছে, মুছলমান ধৰ্মটো বেয়া মানুহ আছে। তাৰ কাৰণে আপুনি গোটেই জাতিটোক আপুনি বদনাম কৰিব নোৱাৰে। চ' মই এটাই এডভাইচ দিলোঁ আপোনালোকক, অসমৰ মানুহখিনিক, যে প্লিজ এইটো মনোভাৱ আপোনালোকৰ মনত নাৰাখিব। যিহেতু মোৰ চেনেলটোত উঠি অহা ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যতৰ কথা আলোচনা কৰা হয়, যে আপোনালোকক মই সেইটোৱেই এডভাইচ দিলোঁ যে সকলো ল'ৰা ছোৱালী মিলি থাকিব, মিলি পিনে আপোনালোকে কাম কৰিব, তেতিয়াহে আপোনালোকে ভৱিষ্যতত কিবা এটা কৰিব পাৰিব, কিবা এটা উন্নতি কৰিব পাৰিব।